অহতমাসাত গময়ম তমসমাজতির গময়ম মৃত্যু মামৃতং গময়ম ওম শান্তি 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 বাৰে ৰহণীয়া সাংস্কৃতিক গোষ্ঠীবিলাকক নিমন্ত্ৰণ জনাইছোঁ, ৰাভা বিহু বড়ো এনেধৰণৰ বিভিন্ন, আৰু লগতে এইবাৰ প্ৰথমবাৰৰ কাৰণে আমি জ্যেষ্ঠ নাগৰিকসকলৰ মনোৰঞ্জনৰ বাবে আমি এটা সাংস্কৃতিক অনুষ্ঠানো ইয়াত সন্নিৱিষ্ট কৰিছোঁ। গতিকে এনেধৰণে আজি আমাৰ দিনটোৰ কাৰ্যসূচী আৰম্ভ হৈছে আৰু যথেষ্ট সঁহাৰি আমি দেখিবলৈ পাইছোঁ। মানে আমাৰ জ্যেষ্ঠ নাগৰিকসকল, মানে বয়োজ্যেষ্ঠ ব্যক্তি প্ৰাক্তন আমাৰ যিবিলাক বিষয়ববী আছিল তেখেতসকল উপস্থিত হৈছে, আই মাতৃসকলত আজি যথেষ্ট পরিমাণে উপস্থিত হয়েছে। আমার আমি যথেষ্ট আনন্দিত হয়েছি উদযাপন সমিতি, আর এনেধরনের আমার অহাকালি আমার বিভিন্ন প্রতিযোগিতা আছে, কুইজ আবৃত্তি আকস্মিক এনে ধরনের প্রতিযোগিতাবিলা হব, ভ্যাকসিন প্রতিযোগিতা হব, ইয়ার পিছত আমার নবহাগত আমার দিনজোড়া কার্যসূচী আছে, আমার মুকলি মানে বিহু প্রতিযোগিতা অনুষ্ঠিত হব, সরু বিহুতী প্রতিযোগিতা অনুষ্ঠিত হব, এই প্রাইজ মানি প্রতিযোগিতা, আর নিশা আমার সাংস্কৃতিক সন্ধ্যা আছে, ইয়াত বিৰাজ মুসাহাৰী, গায়ত্ৰী হাজৰিকা মানে এখেতসকলে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব, আৰু দহ বহাগ আমাৰ সিদিনাখন আমাৰ মুকলি সভা, মুকলি সভাত আমি অসমৰ বিশিষ্ট ব্যক্তি কিছুমানক নিমন্ত্ৰণ জনাইছোঁ, হায়দৰ হুছেইনৰ লেখীয়া মানুহক আমি ইয়াত মানে বিশিষ্ট ব্যক্তি হিচাপে নিমন্ত্ৰণ জনাইছোঁ, তেখেতসকল উপস্থিত থাকিব, আৰু নিশা সাংস্কৃতিক সন্ধিয়াত আৰ্চুৰ্য বৰপাত্ৰ গোহাঁইৰ মানে গীতৰ শৰাই, লগতে আমি আমাৰ পাঠশালাৰ পৰা নিমন্ত্ৰণ জনাইছোঁ কাল্টিভেটৰ্ছ, আৰু লগতে ৰঞ্জিত মানে বিহু সম্ৰাট ৰঞ্জিত গগৈ মানে এইটো প্ৰদৰ্শনী। গতিকে আমি সমূহ ৰাইজৰ আমাৰ অনুষ্ঠানকেইটাত মানে পূৰ্ণ সহযোগ কামনা কৰিছোঁ।